ন ছোৱালী কবি মণিকুন্তলা ভট্টাচাৰ্য কবিতা লিখিবলৈ লৈছিলোঁহে এতিয়াই কিয় বিদায় দিলে পিতা কাণত ওলোমাফুলি পিন্ধিবলৈকে শিকা নহ'ল শিকা নহ'ল গুণি গুণি খোজ দিবলৈ কথা ক'বলৈ মেখেলাৰ কোঁচ তিনিটা নিমিলে খুলি খুলি যায় চাদৰ ৰান্ধিব বাঢ়িব নোৱাৰো এইখন ঘৰৰ সোৱাদ বেলেগ তইনো বজাৰৰ পৰা কি আনিছিলি মায়েনো কেনেকৈ ৰান্ধিছিল তেতিয়া মনেই নকৰিলো এতিয়া সমূহত কাঁহিলৈ বহি থাকো সকলোৱে আদৰেৰে ৰাখিছে নজনাটো শিকাইছে প্ৰতি সন্ধিয়া বাটে বাটে ফুৰিছো তেওঁৰ লগত তথাপি লাগে আছো যেন অতিথিশালত অনবৰতে তহঁতৰ কথাকে ভাবি থাকো খিৰিখিৰে চাই ৰোৱা চৰাই তোৰ ঘৰত কবিতাৰে কিমান চৰাই উৰুৱালো কিমান মেঘক দিলো বাৰিষাৰ ঠিকনা চৌকাৰ ওচৰৰ পৰা কিমান নাৰী গোঠাই নিলো প্ৰাপ্তিৰ শিশুৰলৈ কিমানজন বঞ্চিতৰ হাতত তুলি দিলো প্ৰতিবাদৰ পতাকা পিঠা তই কমকে নাপালি কবিতাৰ নতুন জখত লাগি আঁকি বাকী থকা বুলি ভাবিছিলি বাহিৰা বহিৰ পাছফালে সেইবোৰ কেৱল কবিতাই নাছিল পিতা তোৰ ছাতিৰ তলত পোৱা স্নেহ আৰু নিৰাপত্তাও আছিল এতিয়া জানিছোঁ পিতা পৃথিৱীত কেৱল কবিতাই নাথাকে সেই বুলিয়ে মই মৰহি নাযাওঁ পদূলিতো ৰৈ নাথাকোগৈ তইতো কিমান বাৰ দেখিছ চাগে মায়ে কেনেকৈ আচলত গাঁঠি মাৰি থয় দোষবোৰ মই সেইজনী মানুহৰ যি তই বুলিলেই শ্ৰদ্ধা আৰু কৃতজ্ঞতাত মাটি হৈ পৰা মানুহজনীৰ যি হৈছে আৰু নখো পিতা পিতাহেদিলি নৰকলৈতো পঠোৱা নাই ৰাণী হ'বলৈ পঠাইছ যেতিয়া ইয়াতেই নিৰ্মাণ কৰিম নতুন সাম্ৰাজ্য আৰু চাই ৰ'ম আকাশলৈ কোনোবা দিনা তোৰ হাত বাউল দেখিলেই উৰুৱাই দিম মোৰ কবিতাৰ চৰাই